खबर इतिम्ये खुरानी केलेंकारी अभियोग अरविंद केजरीवाल ग्रेप्तार कर पाशते एकाल सतीर्थ आन्ना हजारे फल प्रतिक्रिया प्रकाश करतिक्रिया प्रकाश कर कैसे जो आज मैं अत्यंत दोषी अनुभव करतिम्रा लोभर एने कांड संघटित यार दुख प्रकाश कर एकाल सतीर्थ आन्ना हजारे आम यह मुहूर्त जान विचारी गुरुत्वपूर्ण खबर केजरीवाल ग्रेप्तारक प्रतिक्रिया आन्ना हजारे অতিমাত্রা লোভৰ বাবে গ্ৰেপ্তাৰ হ'ল বুলি মন্তব্য কৰিছে হাজেৰে। গ্ৰেপ্তাৰী কাৰ্যত দুখ প্ৰকাশ কৰি কেজৰিৱালৰ একালৰ সতীৰ্থৰ মন্তব্য। এসময়ত আমি একেলগে খুৰাৰ বিৰুদ্ধে আন্দোলন কৰিছিলোঁ। আজি তেওঁৱে খুৰা নীতি আনিছে দিল্লীলৈ। আজি খুৰাৰ বাবে গ্ৰেপ্তাৰ হ'ল কেজৰিৱাল। ক্ষমতাৰ সন্মুখত একোৱে কাম নকৰে। আইন অনুসৰি এতিয়া যি হ'ব লাগে সেয়াই হ'ব বুলি মন্তব্য কৰিছে। কিন্তু আজি মই অত্যন্ত দুখী বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালৰ একালৰ সতীৰ্থ আন্না হাজাৰে। আৰু আন্না হাজাৰে হৈছে অৰবিন্দ কেজৰিৱালৰ একালৰ সতীৰ্থ। তেওঁলোকে আন্দোলন কৰিছিল খুৰাৰ বিৰুদ্ধে দিল্লীত। তেওঁলোকে যন্তৰ মন্তৰৰ পৰা আৰম্ভ কৰি ৰামলীলা ময়দানত তেওঁলোকে একেলগে বহুবাৰ আন্দোলন কৰা পৰিলক্ষিত হৈছিল। আন্না হাজাৰেৰ লগতে অৰবিন্দ কেজৰিৱালে বহু আন্দোলনত ভাগ লোৱাৰ পাছত দেখা পোৱা গৈছে যে কালিৰ দিনটোত অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু গ্ৰেপ্তাৰ কৰাৰ পাছতে একালৰ সতীৰ্থ আন্না হাজাৰে এইবাৰ মন্তব্য প্ৰকাশ কৰিছে। আৰু মন্তব্যত কৰিছে যে খুৰাৰ বিৰুদ্ধে আমি আন্দোলন কৰিছিলোঁ, কিন্তু এই আন্দোলনত আৰু এই খুৰা নীতি দিল্লীলৈ আনিছিল অৰবিন্দ কেজৰিৱালে। আৰু এই খুৰাৰ বাবে গ্ৰেপ্তাৰ হ'বলগা হৈছে অৰবিন্দ কেজৰিৱাল। আৰু অতিমাত্ৰা লোভৰ বাবে এনে গ্ৰেপ্তাৰ হ'বলগা হ'ল বুলি তেওঁ মন্তব্য কৰিছে আন্না হাজাৰে। আৰু লগতে কৈছে যে আজি মই অতিকৈ দুখ অনুভৱ কৰিছোঁ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ। ইতিমধ্যে কালিৰ দিনটোত দিল্লীৰ এগৰাকী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হৈছে। বৰ্তমান কেজৰিৱালৰ বিৰুদ্ধে যি অভিযোগ উত্থাপিত হৈ আছিল এই অভিযোগ গুৰুতৰ অভিযোগ আছিল। প্ৰায় 100 কোটি টকা আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন আছিল কেজৰিৱালৰ বিৰুদ্ধে। আৰু এই অভিযোগৰ পিছতে কালিৰ দিনটোত অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰাৰ পাছতে আজিৰ দিনটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে একালৰ সতীৰ্থ আন্না হাজাৰে। এবাৰ আন্না হাজাৰেৰ মন্তব্য আমাৰ ওচৰত আহি পৰিছে। আমি পোনে পোনে আন্না হাজাৰেৰ মন্তব্য আপোনালোকক দেখুৱাই লৈছোঁ। जो मेरे साथ काम करता था और शराब के बारे में हम लोग आवाज उठाया था, आज वो शराब नीति बना रहा है, जिससे मुझे दुख हुआ। लेकिन करेगा क्या, सत्ता के सामने कुछ नहीं कर सकता। आखिर उसको जो अरेस्ट किया गया, अटक हुआ, वो उनकी त्रुटि से हुआ। हम ये बातें नहीं करते तो अटक होने का कोई संभव नहीं था। जो अटक हुआ है अभी कानून के तौर पर जो होगा वो होगा, वो सरकार देखेगी, वो सोचेगी। बहुत दुख। আৰু এই আমি মন্তব্য দেখুৱালোঁ। এয়া আছিল আন্না হাজাৰেৰ মন্তব্য। আন্না হাজাৰে এইবাৰ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক লৈ তেওঁ মন্তব্য কৰিছে। একালত খুৰাৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ, কিন্তু এইবাৰ তেওঁ নিজেই খুৰা নিৰ্মাণত লাগিছে, খুৰা বনোৱাত লাগিছে কেজৰিৱালে। আৰু যাৰ বাবে এইবাৰ গ্ৰেপ্তাৰ হ'বলগা হ'ল অৰবিন্দ কেজৰিৱাল। আৰু মন্তব্য প্ৰকাশ কৰি কৈছে যে মই অতিকৈ দুখ অনুভৱ কৰিছোঁ যে যিগৰাকী ব্যক্তিৰ সৈতে একালত মই খুৰাৰ বিৰুদ্ধে আন্দোলন কৰিছিলোঁ, আৰু এইগৰাকী ব্যক্তি আজি খুৰাৰ বাবে গ্ৰেপ্তাৰ হ'বলগা হ'ল। এনেদৰে মন্তব্য প্ৰকাশ কৰিছে অৰবিন্দ কেজৰিৱালৰ একালৰ সতীৰ্থ আন্না হাজাৰে। আৰু আন্না হাজাৰে এইবাৰ মন্তব্য কৰিছে। বহুদিন আন্না হাজাৰে মন্তব্যৰ পৰা, এনেধৰণৰ ৰাজনৈতিক মন্তব্যৰ পৰা বিৰত আছিল, যদিও অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ পাছতে পুনৰ মুখ খুলিছে একালৰ সতীৰ্থ আন্না হাজাৰে। ইয়াৰ পূৰ্বে দেখা পোৱা গৈছিল যে অৰবিন্দ কেজৰিৱালৰ সৈতে ৰামলীলা ময়দানত বহুবাৰ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল, বিভিন্ন নীতিক লৈ তেওঁলোকে আন্দোলন কাৰ্যসূচী হাতত লৈছিল। আৰু ইয়াৰ পাছতে আজিৰ দিনটোত অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে যি গ্ৰেপ্তাৰ হ'ল তাৰ বিৰুদ্ধে তেওঁ এইবাৰ মন্তব্য
করা পরিলক্ষিত হয়েছে। আন্না হাজারে মন্তব্য করে কৈছে যে আমি একালত খুড়ার বিরুদ্ধে আন্দোলন করেছিলাম, কিন্তু আজি খুড়ার বাবে গ্রেপ্তার হবলগা হল অরবিন্দ কেজরিওয়াল, মই অত্যন্ত দুঃখী অনুভব করেছো আজির দিনত। কেজরিওয়ালের গ্রেপ্তারক লৈ প্রতিক্রিয়া আন্না হাজারে, আর আন্না হাজারে প্রতিক্রিয়া প্রকাশ করে এই বহুকেটা মন্তব্য করেছে। অতিমাত্রা লোভর বাবে গ্রেপ্তার হল বলে মন্তব্য করেছে, অতিমাত্রা লোভর বাবে গ্রেপ্তার হল অরবিন্দ কেজরিওয়াল, গ্রেপ্তারী কার্যত দুঃখ প্রকাশ করে অরবিন্দ কেজরিওয়ালের সতীর্থ। এসময় আমি খুড়ার বিরুদ্ধে আন্দোলন করেছিল বলে মন্তব্য করেছে আজির দিনত, আর আজি খুড়া নীতি আনিছে দিল্লী, আর কেজরিওয়ালে দিল্লী খুড়া নীতি আনিছে বলে কৈছে। আজির আজি খুড়ার বাবে গ্রেপ্তার হল কেজরিওয়াল, খুড়ার বাবে গ্রেপ্তার হল কেজরিওয়াল, ক্ষমতার সন্মুখত একুয়ে কাম নকরে বলে মন্তব্য করা পরিলক্ষিত হয়েছে একালর সতীর্থ আন্না হাজারে।